পিকনিক প্লেসলে ডেকা লড়ি থাকি ছালী মানুষও তো মদ কম মানে দেখি পিকনিকর দিন যদি অনুমান ফুর্তি কারণে অনুমান মদও অকা খাইছে সেই বিশৃঙ্খলতার ভিতর নয় পিকনিকর হেটো আগরপ্রাই চলি আছে এটাও চলিছে এটা অল্প বাহুল্য হয়েছে আর বেশি মানুষ আবার আর সেই কারণে এলাকা সুনছালি এই গোটাই সর অঞ্চল মানে বাঁচি ল মতো বহুত পিকনিক তো দুশো তিনশো পিকনিক ইয়াত খাব এটা পিকনিক প্লেস যদি আপনি কয় মন না তো ঠিক কথা নহব পিকনিক প্লেছলৈ আহিলে ডেকা লৰাই খাই কিবা ছোৱালী মানুহেটো মদ খোৱা মই দেখিছোঁ কাৰণ পিকনিকৰ দিনাখনত যদি অকণমান ফূৰ্তি কৰিবৰ কাৰণে অকণমান মদো অকণমান খাইছে সেইটো বিশৃংখলতাৰ ভিতৰত নহয় মদ খাই যদি কাৰোবাক মাৰপিট কৰে মদ খাই যদি গুণ্ডামী কৰে মদ ভাত যদি মহিলাই কোনোবা অচিনাকি মহিলাক জোকায় সেইবোৰহে আচলতে বিশৃংখল বুলি ক'ম সেইটো কোনোবা মই অকণমান খাইছে খাওক সেইটো আৰু পিকনিক প্লেচত যদি দেখাই ঘৰত নামঘৰত বা ঘৰত কেনেকৈ খাবগৈ ঘৰতো আৰু সেই অসুবিধাবোৰ ঢেৰ আছে নহয় ৰেষ্ট্ৰিকচন ধেৰ থাকে ইয়াত ৰেজিষ্ট্ৰেশ্যন কিছু ৰিলাক্স কৰি তেওঁলোকে দিব লাগিব কিন্তু ইয়াৰ দ্বাৰা বিশৃংখলতা এটা পৰিৱেশ বা মানুহৰ মানুহৰ মাজত দুটা পিকনিক পাৰ্টীৰ মাজত কাজিয়া আমাৰ জেগাসকল যথেষ্ট অভিজ্ঞ আৰু তেওঁলোকে এইটোত বিৰাট চখ এটাও আছে এইটো ধন ঘটিবৰ কাৰণে এওঁলোকে যে কৰিছে মই নাভাবোঁ পিকনিকৰ হেৰিটোতো আগৰ পৰাই চলি আছে এতিয়াও চলিছে এতিয়া অলপ বাহুল্য হৈছে আৰু বেছি মানুহ আহিবলৈ লৈছে আৰু সেইকাৰণে এওঁলোকে চোনচালি এই গোটেই চৰ অঞ্চলটো মানে তেওঁলোকে আৰু মইতো বহুত পিকনিক একেলগেতো দুশ তিনিশ পিকনিক ইয়াত খাব পাৰে এতিয়া পিকনিক প্লেচত যদি আপুনি কয় মদ নাখাব সেইটোতো ঠিক কথা নহ'ব পিকনিক প্লেচলৈ আহিলে ডেকা লৰাই থাকিব ছোৱালী মানুহেটো মদ কোৱা মই দেখিছো আৰু পিকনিকৰ দিনাখন যদি অকণমান ফূৰ্তি কৰিবৰ কাৰণে অকণমান মদো অকণমান খাইছে সেইটো বিশৃংখলতাৰ ভিতৰত নহয় মদ খাই যদি কাৰোবাক মাৰপিট কৰে মদ খাই যদি গুণ্ডামী কৰে মদ ভাত যদি মহিলাই কোনোবা অচিনাকি মহিলাক জোকায় সেইবোৰহে আচলতে বিশৃংখল বুলি ক'ম কিন্তু কোনোবা যায় মই অকণমান খাইছে খাওক সেইটো আৰু পিকনিক প্লেছত যদি নাখায় ঘৰতনো নামঘৰত বা ঘৰত কেনেকৈ খাবগৈ ঘৰতো আৰু সেই অসুবিধাবোৰ ঢেৰ আছে নহয় ৰেষ্ট্ৰিকশ্যন ধেৰ থাকে ইয়াত ৰেষ্ট্ৰিকশ্যন কিছু ৰিলাক্স কৰি তেওঁলোকে দিব লাগিব কিন্তু ইয়াৰ দ্বাৰা বিশৃংখলতা এটা পৰিৱেশ বা মানুহৰ মানুহৰ মাজত দুটা পিকনিক পাৰ্টীৰ মাজত কাজিয়া আমাৰ ডেকাসকল যথেষ্ট অভিজ্ঞ আৰু তেওঁলোকে এইটোত বিৰাট চখ এটাও আছে এইটো ধন ঘটিবৰ কাৰণে এওঁলোকে যে কৰিছে মই নাভাবোঁ পিকনিকৰ হেৰিটোতো আগৰ পৰাই চলি আছে এতিয়াও চলিছে এতিয়া অলপ বাহুল্য হৈছে আৰু বেছি মানুহ আহিবলৈ লৈছে আর সেই কারণে এলাকা সুনছালি এই গোটেই সর অঞ্চলটো মানে লৈছে আৰু মইতো বহুত পিকনিক একেলগেতো দুশ তিনিশ পিকনিক খাব পাৰে এতিয়া পিকনিক প্লেস যদি আপনি কয় মদ নাখাব সেইটোতো ঠিক কথা নহব পিকনিক আহিলে ডেকা লো থাকি ছিলি মানুষ তো মদ খাওয়া দেখিছোঁ কারণ পিকনিকৰ দিনাখন যদি কৰিবৰ কাৰণে অকণমান মদো অকণমান খাইছে সেইটো বিশৃংখলতাৰ ভিতর নহয় মদ খাই যদি কাৰোবাক মারপিট করে মদ খাই যদি গুন্দামি করে মম ভাজ কৰি মহিলাকে কোনোবা অচিনাকি মহিলাক জোকায় সেইবোৰহে আচলতে বিশৃংখল বুলি ক'ম কিন্তু কোনোবা এটা মই অকণমান খাইছে খাওক সেইটো আৰু পিকনিক প্লেছত যদি দেখাই ঘৰত নামঘৰত বা ঘৰত কেনেকৈ খাবগৈ ঘৰতো আৰু সেই অসুবিধাবোৰ ঢেৰ আছে নহয় ৰেষ্ট্ৰিকচন ধেৰ থাকে ইয়াত ৰেষ্ট্ৰিকশ্যন কিছু ৰিলাক্স কৰি তেওঁলোকে দিব লাগিব কিন্তু ইয়াৰ দ্বাৰা বিশৃংখলতা এটা পৰিৱেশ বা মানুহৰ মানুহৰ মাজত দুটা পিকনিক পাৰ্টীৰ মাজত কাজিয়া আমাৰ ডেকাসকল যথেষ্ট অভিজ্ঞ আৰু তেওঁলোকে এইটোত বিৰাট চখ এটাও আছে এইটো ধন ঘটিবৰ কাৰণে এওঁলোকে যে কৰিছে